হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলো ভালে কুশলে আছে, বৰ্তমান আমাৰো ভালেই। আৰু আজি এটা অন্য ভিডিঅ' লৈ আহিলোঁ আপোনালোকৰ মাজলৈ। আৰু এই ভিডিঅ'টো হৈছে এই ফ্লাৱাৰ বাছটো দেখিছেনে, এইটো মই এটা পেলনীয়া বক্সৰ সৈতে বনাইছিলোঁ। ফ্লাৱাৰ বাছটো বনাবৰ কাৰণে একদম কম সামগ্ৰী লাগে আৰু আপোনালোকে খুব সহজতে বনাব পাৰিব, একেবাৰে সহজ। গতিকে ভিডিঅ'টো আজি আৰম্ভ কৰোঁ বলক। আশা কৰিছোঁ আপোনালোকৰ চাই ভিডিঅ'টো ভাল লাগিব। তাৰ কাবাবে লাগিব মোক এনেকুৱা এটা বক্স, এইটো কিবা ডিফিউজাৰ আহিছিলে, সৰু এটা দীঘলীয়া এনেকুৱা বক্স এটা আছিলে, তাৰ ওপৰৰখিনি অংশ মই কাটি ল'ম। এতিয়া আপোনালোকে কেঁচিৰে সৈতেও কাটিব পাৰে। তাৰপাছত এটা মই চক পেন লৈছোঁ আৰু এই চক পেইণ্টটো গোটেই মই বক্সতে কৰি ল'ম। আপোনালোকে বেছ কোট হিচাপে বেলেগো কৰিব পাৰে, কিন্তু চক পেইণ্ট কৰিলে বেছ কোট ইমান কৰাৰ প্ৰয়োজন নাথাকে, খুবেই ডাঠ হয় ৰংটো। আৰু এতিয়া মই চক পেইণ্ট কৰি ল'ম। মই কিন্তু চক পেইণ্ট দুটা কোট কৰিছোঁ, তাৰপাছত এইটো কমপ্লিট হৈ গ'ল দুই কোট কৰাৰ পাছত। আৰু এতিয়া লৈছোঁ মই সৰু সৰু মই মিৰৰ, এইবিলাক ক্ৰাফ্ট মিৰৰ বুলিও কয় আৰু কাপোৰতো লগায়, একেবাৰে কম মানে দামবিলাক। মই এটা এটা হেৰি 40 টকামান লৈছিলে হ'বলা, তেনেকুৱাকৈ আনিছিলোঁ। দুটা বেলেগ চাইজৰ হয়, এটা ডায়মণ্ড শ্বেপ আৰু এটা ৰাউণ্ড শ্বেপৰ। আৰু এতিয়া মই ফেভিকলৰ সৈতে এই গোটেই বক্সতে মই লগাই যাম। এতিয়া আপোনালোকে চাই থাককচোন ভিডিঅ'টো। মই অলপ দিনৰ পৰা মোৰ ক্ৰাফ্টৰ কামবিলাকত মিৰৰ ইউজ কৰিবলৈ লৈছোঁ। সঁচাই মিৰৰ ইউজ কৰিলে খুব ভাল লাগে কিবা এটা, আৰু দামো একদম কম, গতিকে আপোনালোক সকলোৱে মানে কিনি পেলাই লগাব পাৰে। আৰু মিৰৰ লগালে এটা লুকটোৱেই চেঞ্জ হৈ যায়, বা ট্ৰেডিশ্যনেল লুক এটা অহা নিচিনা লাগে। মই একেবাৰে চিম্পুলকৈ লগাইছোঁ। আৰু এতিয়া মই এটা কোন লাইনাৰ ল'ম, 3D কোন লাইনাৰ, আৰু এই হোৱাইট কালাৰ কোন লাইনাৰ এটা লৈছোঁ। আৰু এনেকৈ একদম মই চিম্পল ডিজাইন দিছোঁ, গোটেই দুইটা ছাইডে মই এনেকৈ আঁকি ল'ম। এতিয়া কোন লাইনাৰডালে আঁকি লোৱাৰ পাছত এতিয়া মই এটা অৰেঞ্জ কালাৰ ফেব্ৰিকেল কালাৰ লৈছোঁ আৰু এডাল ইয়েৰবাডছ লৈছোঁ। আৰু একদম চিম্পুলকৈ ডট দি দিছোঁ এই বক্সকেইটাৰ মাজে মাজে, একেবাৰে সহজকৈ মই বনাইছোঁ আৰু মানে বিশেষ টান নহয়, আপোনালোক সকলোৱে বনাব পাৰিব। এতিয়া মই বক্সৰ ইটো ছাইড মানে সৰু ছাইডটোতো লগাই ল'ম, একেধৰণেই লগাইছোঁ, খালি মাজত মই ৰাউণ্ড মিৰৰটো লগোৱা নাই, বাকী সকলোখিনি একেই।
আৰু এয়া মোৰ বেচ বক্সৰ পৰা বনোৱা ফ্লাৱাৰ ভাছটো হৈ গ'ল। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে, আৰু যদি ভাল লাগিলে তেন্তে প্লিজ লাইক কৰি দিব আৰু ফিডবেকবিলাকো কমেণ্ট যোগে জনাব। আৰু যিসকলে আমাৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব। গতিকে আজিলৈ আহোঁ, পুনৰ অন্য এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে। বাই বাই।